चिंतामणि गढ़ टाइकोवांडो क्लाबर सौजन्यत आयोजित दिल्लीर पर आमंत्रित अंतरराष्ट्रीय खेलुवै तथा प्रशिक्षक नरेश कुमार द्वारा प्रशिक्षण सफल सामरणी। শিবসাগর আমগুৰি আৰতীয় সমষ্টিৰ মধ্যস্থল চিন্তামণিগড় টাইকোৱাণ্ডো ক্লাব আৰু ৰাইজৰ সহযোগত গ্ৰাম্য অঞ্চলৰ ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলক ক্ৰীড়া আৰু সৰ্বাংগীন উন্নয়ন সাধনৰ ক্ষেত্ৰত আগুৱাই নিয়াৰ বাবে সংকল্পবদ্ধ কৰি বিগত সময়ৰ লগতে এইবাৰো দিল্লীৰ পৰা আমন্ত্ৰিত বিশেষ প্ৰশিক্ষক আৰু আন্তঃৰাষ্ট্ৰীয় খ্যাতি সম্পন্ন নৰেশ কুমাৰৰ দ্বাৰা টাইকোৱাণ্ডোৰ চাৰিদিনীয়া প্ৰশিক্ষণ কৰ্মশালাৰ সামৰণি পৰে। উন্নতিৰ বাবে আমি সংকল্প গ্ৰহণ কৰি আজি ছয় মাহৰ আগতে প্ৰশিক্ষণ প্ৰদান কৰা হৈছিলে। এতিয়া পুনচে প্ৰশিক্ষণো প্ৰদান কৰা হৈছে। পুনচে মাষ্টাৰ ইণ্টাৰনেশ্যনেল প্লেয়াৰ নৰেশ কুমাৰ জৈনক আমি আমন্ত্ৰণ কৰি আনি ইয়াত আজি চাৰিদিনীয়াকৈ শিক্ষা প্ৰদান কৰা হ'ল, প্ৰশিক্ষণ প্ৰদান কৰা হ'ল। তেখেতলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। অনাগত দিনত চিন্তামণি টাইকোৱাণ্ডো ক্লাবে আমাৰ এই শিৱসাগৰ যোৰহাট সীমামৰীয়া অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ সৰ্বাংগীন কলা কৌশল তথা গীত মাত আৰু খেলা ধূলাৰ মাজেৰে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ আমি সংকল্প গ্ৰহণ কৰিছোঁ। অনাগত সময়ত আমাৰ এই অঞ্চলৰ সমূহ ৰাইজৰ সহায় সহযোগ দিহা পৰামৰ্শ কামনা কৰি অনাগত দিনত আমাৰ ছাত্ৰ ছাত্ৰীসকলক যাতে ইয়াৰ পৰা এই যোৰহাট জিলাৰ অৰ্থাৎ শিৱসাগৰ জিলাৰ একেবাৰে পিছপৰা অঞ্চলৰ পৰা বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰিব পাৰোঁ তাৰ প্ৰতি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই মই মোৰ ক'বলগীয়া দৰকাৰ সামৰণি মাৰিছোঁ। আৰু এই আপাহতে সদুশেষত আমি আমাৰ দিগন্ত গগৈ ছাৰক তিয়ক যোৰহাট জিলাৰ তিয়ক টাইকোৱাণ্ডো ক্লাবৰ প্ৰশিক্ষক মুখ্য প্ৰশিক্ষক তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰোঁ। উল্লেখযোগ্য যে অতি পিছপৰা আৰু বানপীড়িত অঞ্চল চিন্তামণিগড়ৰ কণ কণ ল'ৰা ছোৱালী আৰু ছাত্ৰ ছাত্ৰীসকলক ক্ৰীড়া ক্ষেত্ৰত আগুৱাই নিয়াৰ উদ্দেশ্যৰে বৃহত্তৰ চিন্তামণিগড় টাইকোৱাণ্ডো ক্লাবৰ উদ্যোগত চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত টাইকোৱাণ্ডো প্ৰশিক্ষণৰ কাৰ্যসূচীত মুঠ 64গৰাকী ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। আমি চিন্তামণি টাইকোৱাণ্ডো ক্লাবৰ সৌজন্য আমি দিল্লীৰ পৰা আদ্যন ব্লেক বেল্ট নৰেশ কুমাৰ ছাৰক আমি নিমন্ত্ৰণ জনাই আমি ইয়াত সাতদিনীয়া কাৰ্যসূচীৰে আমাৰ ইয়াত প্ৰশিক্ষণ প্ৰদান কৰিলে। তেওঁ আজি বিদায় বেলাত আমি অতিকে দুখিত হৈছোঁ। তেওঁক আজি আমি বিদায় দিছোঁ, তেওঁ আজি যাবগৈ ফ্লাইটত। গতিকে আমি জিনোনে মুঝে আপকে লিয়ে বুলা গয়া কি পমচে কি ট্রেনিং কে লিয়ে আর মুঝে খুশি হ্যাঁ কি মানে আপে আকে ট্রেনিং করাই আপ সবকো আর মানে ইয়ে চাহুঙ্গা কি আগে সে ভি এসি আপ মেহনত করতে রে আর জাদে জাদা হার্ড ওয়ার্ক করে ন্যাশনাল আর ইন্টারন্যাশনাল কে লিয়ে ট্রেনিং করে হার্ড ওয়ার্ক করে আর আগে যাকে ইন্ডিয়া কি নাম রোশন করে আপনার ডিস্ট্রিক্ট কা নাম রোশন করে উক্ত প্ৰশিক্ষণৰ সফল সামৰণি অনুষ্ঠানত উপস্থিত ৰাইজ আৰু চিন্তামণিগড় টাইকোৱাণ্ডো ক্লাবৰ উদ্যোগত আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ তথা প্ৰশিক্ষকগৰাকীক বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। উক্ত সম্বৰ্ধনা জনোৱা অনুষ্ঠানত বহু কেইগৰাকী বিশিষ্ট গণ্যমান্য ব্যক্তি উপস্থিত থাকে। শিৱসাগৰৰ পৰা ফৰিদ আলী ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ অসম।